পুজিতু হরি নামে সংসার তারিব মরণ শঙ্খ তবেলা ও ভাই নামক নকরিবা খেলা ইটু হরি নামে সংসার তারিব জামগুৰিহাটৰ ঐতিহ্যমণ্ডিত বাৰেচৰীয়া ভাওনা মহোৎসৱৰ প্ৰস্তুতি আৰম্ভ। যুৱ প্ৰজন্মক গায়ন বায়নৰ প্ৰশিক্ষণৰ বাবে সুদূৰ সৰ্থেবাৰীৰ পৰা ক্ৰয় কৰি আনিলে 98 যোৰ তাল। অহা 6, 7, 8 আৰু 9 মাৰ্চত জামগুৰিহাটৰ পকামুৱা পথাৰত অনুষ্ঠিত হ'বলগা ঐতিহ্যমণ্ডিত বাৰেচৰীয়া ভাওনা মহোৎসৱৰ বাবে কঁকালত টঙালি বান্ধিছে জামগুৰিয়া ৰাইজে। ইতিমধ্যে ভাওনা মহোৎসৱৰ বাবে গঠন কৰি দিয়া মূল সমিতিৰ লগতে উপসমিতিসমূহেও তেওঁলোকৰ কাম কাজ আৰম্ভ কৰিছে। ইয়াৰ মাজত বাৰেচৰীয়া ভাওনা মহোৎসৱৰ বাবে ভাওনা সমিতিয়ে সুদূৰ সৰ্থেবাৰীৰ পৰা ক্ৰয় কৰি আনিছে 98 যোৰ তাল। সৰ্থেবাৰীৰ খগেন পাঠক নামৰ শিল্পীগৰাকীয়ে নিজৰ খালত নিজা হাতে তৈয়াৰ কৰি উলিওৱা বৰতাল, ভোৰতাল, খোলতাল আৰু গায়ন বায়ন তালকে ধৰি সৰ্বমুঠ 98 যোৰ তাল উদযাপন সমিতিৰ সভাপতি সম্পাদকৰ হাতত অৰ্পণ কৰে। মই আজি শোণিতপুৰ জিলাৰ জামগুৰিহাটত বাৰেচৰীয়া ভাওনা যিখিনি মোক দায়িত্ব দিছিলে সেইখিনি মই দায়িত্ব পালন কৰিলোঁ। এই বাৰেচৰীয়া ভাওনা অকল জামগুৰিয়ে নহয় গোটেই অসমতে জানে, এইটো এটা বৃহৎ অনুষ্ঠান আৰু এই অনুষ্ঠানৰ দায়িত্বখিনি মই পালন কৰিছোঁ। কিমান যোৰ আনিছে? মই ইয়াত আনিছোঁ আপোনাৰ যিটো বায়নৰ তাল বুলি কয় সেইটো আছে 66 যোৰ আৰু ডাঙৰটো আছে মানে এইটো 6 যোৰ আৰু ভোৰতাল আছে 20 যোৰ, সৰুতাল আছে 6 যোৰ। ঐতিহ্যমণ্ডিত বাৰেচৰীয়া ভাওনা মহোৎসৱত এইবাৰ যুৱ প্ৰজন্মক অগ্ৰাধিকাৰ দিয়াৰ স্বাৰ্থ আগত ৰাখি বাৰেচৰীয়া ভাওনা সমিতিয়ে মহোৎসৱৰ বাবে নিজাববীয়াকৈ গায়ন বায়নৰ প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছে। বাৰেচৰীয়া ভাওনাৰ এটা নতুন ৰূপ দিবৰ কাৰণে এইবাৰ প্ৰয়াস কৰা হৈছে। আমি গায়ন বায়ন আমি নতুন প্ৰজন্মৰ পৰা ব্যৱস্থা কৰা হৈছে আৰু আমাৰ আপোনালোকে জানে যে খোল আমি ইতিমধ্যে বৰগাঙত প্ৰতিখন খলাত 6টাকৈ নতুন খোল আমি ব্যৱস্থা কৰিছোঁ আৰু আমাৰ সৰ্থেবাৰীৰ পৰা এই তাল, বৰতাল, গায়ন বায়নৰ তাল, ভোৰতাল আৰু সৰুতাল টোটেল 98 যোৰ তাল আমাৰ সৰ্থেবাৰীৰ খগেন পাঠক তেখেতক আমি দায়িত্ব অৰ্পণ কৰিছিলোঁ। আজি তেখেতে গোটেই তাল লৈ আমাৰ মাজত উপস্থিত হৈছেহি। তেওঁ এগৰাকী শিল্পীও, তেওঁ নিজ হাতেৰে, মেচিনত দি নহয় নিজ হাতেৰে এই তালসমূহ তেওঁ প্ৰস্তুত নিৰ্মাণ কৰি উলিয়াইছে আৰু বা গুৰুজনাৰ প্ৰতি তেওঁৰ এটা ভক্তিভাৱ আছে, বাৰেচৰীয়া ভাওনাৰ প্ৰতি তেওঁৰ এটা ভক্তিভাৱ আছে। সেইকাৰণে নিজে খুব কষ্ট কৰি বনাই পেলাই তেওঁ আজি সেই তালসমূহ আনি পেলাই আমাৰ হাতত দিয়াৰ কাৰণে বাৰেচৰীয়া ভাওনা ফালৰ পৰা তেখেতলৈ আমি কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু তেখেতক আমি শুভেচ্ছা জনাইছোঁ তেখেতে যাতে শিল্পী হিচাপেও তেখেত প্ৰতিষ্ঠিত। গতিকে এই সৃষ্টিশীল যিখিনি কাম কাজ তেখেতে কৰি আছে তাৰ জৰিয়তে তেখেত যাতে আৰু আগবাঢ়ি যাব পাৰে, জামুগুৰীয়া ৰাইজ, বাৰেচৰীয়া ৰাইজৰ হৈ আমি তেখেতক আশীৰ্বাদ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। এইবাৰ বাৰেচৰীয়া ভাওনা কমিটিয়ে নিজাববীয়াকৈ গায়ন বায়নৰ প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা কৰিছে। এইবাৰ আমি নিজাববীয়াকৈ গায়ন বায়ন প্ৰশিক্ষণ দি আমি কৈছোঁ যে নতুন ৰূপত গায়ন বায়ন নতুন প্ৰজন্মক লৈ আমি নতুন বাদ্যযন্ত্ৰৰে খোল তাল সকলো নতুন বাদ্যযন্ত্ৰৰে চব সকলোৱে নতুন নতুন প্ৰজন্ম, নতুন ৰূপ, নতুন খোল তালৰে আমি এটা নতুন ৰূপ দিবলৈ
ইয়াৰ বাবে ইতিমধ্যে এশৰো অধিক দেৱবাদ্য হুল ক্ৰয় কৰাৰ কথা জানিবলৈ দিছে উদযাপন সমিতিয়ে। জামগুৰি হাতৰ পৰা নৱজিৎ ভূঞাৰ ৰিপৰ্ট, সংবাদ পহৰী।